মোৰ সৈতে আছে এসময়ৰ দুৰ্দৰ্শ মাওবাদী সদস্য দেৱজিত বৰগোহাঁই, যিগৰাকী আচলতে উজনি অসমৰ দায়িত্বত আছিল। 2008 চনত তেওঁ মাওবাদীত যোগদান কৰিছিল। তাৰ পৰৱৰ্তী পৰ্যায়ত আৰক্ষী হাতত ধৰা পৰি কাৰাবাস খাটিছিল আৰু ইয়াৰ পিছত 2014 চনৰ পৰাই তেওঁ আৰম্ভ কৰিছে আন এক জীৱন। পোনে পোনে তেওঁৰ ওচৰলৈ আহিছোঁ। আপুনি মাওবাদীত আছিল, কেতিয়াৰ পৰা আছিল, কেতিয়া আহিল আৰু তাৰ পিছত আপোনাৰ জীৱন ধাৰণা কেনেকুৱা আৰম্ভ হ'ল? মই মাওবাদীত আছিলোঁ 2008 মানৰ পৰাই আছোঁ, 2008 মানৰ পৰাই, আৰু তাৰপিছত লাষ্ট 2014 চনৰ 3 নৱেম্বৰ মানত এছ হৈছোঁ সঞ্জীৱনী নাৰ্ছিং হোমত ডিব্ৰুগড়ত। তাৰপিছত 2015 চনৰ মাৰ্চ এপ্ৰিল মাহত মই জেলৰ পৰা ওলাই আহি ঘৰতে এইটো সেইটো কৰি কিনে মানে জীৱন জীৱিকা কৰি আছোঁ আৰু এইবিলাক। এতিয়া এটা ক্ষুদ্ৰ উদ্যোগ স্থাপন কৰিছে য'ত আপুনি খামতিদাহ, তৰোৱাল, খুকুৰি ইত্যাদি প্ৰস্তুত কৰি পেলাই, এয়াই নেকি আপোনাৰ জীৱন বা এয়াই নেকি আপোনাৰ জীৱিকা? এয়াই জীৱিকা মোৰ এতিয়া, আৰু এইটো কৰি কিনে মই গাঁৱৰ বহুকেইজন যুৱকৰ সংস্থাপন আৰু নিজে স্বাৱলম্বী হ'ব পাৰিছোঁ। আৰু এইটো মানে এটা পৰম্পৰাগত হেংদাং ট্ৰেডিশ্যনেল বস্তু এটা মই কৰি কিনে মানুহৰ মাজত সমাদৰো লাভ কৰিছোঁ। মানে বিভিন্নজনে বহুত দূৰৰ দূৰৰ পৰা ফোন কৰি মানে হেংদাং বা চকলঙত বিয়াত লাগে আৰু কিছুমান ট্ৰেডিশ্যনেল যিবিলাক সজাই থ'বৰ কাৰণে ড্ৰয়িং ৰুমত মানুহে লৈছে, তেনেকুৱা এইটো চলি আছে মোৰ কাম কাজবিলাক। আৰু খেতিয়কৰ কাৰণে কাম কৰা খামতি, মিট, কটাৰী, এইবিলাক কোৰ, এইবিলাক হেৰি কৰি থকা হৈছে আৰু বনাই থকা হৈছে। কিমান ন্যূনতম কিমান টকাৰ পৰা আপুনি কিমান উচ্চ দৰত এইবিলাক বিক্ৰী কৰিবলৈ? এনেই ট্ৰেডিশ্যনেল যিবিলাক খাপ থকা ডাউ মানে হেংদাংবিলাক মানে 5,000 এতিয়া মোৰ ওচৰত যিবিলাক হাইষ্ট ৰেট 5,000, তাৰপিছত 1500লৈকে আছে এইটো যিবিলাক ট্ৰেডিশ্যনেল যিবিলাক খাপ থকা ডাৰবিলাক মানে হেংদাংবিলাক 1500লৈকে, 5,000 বা 1500। বাকী এইবিলাক কাম কৰা খুচুৰা কাম কৰা ডাৰবিলাকতো কম দামেই আছে বাৰু, 100 টকাও আছে, 50 টকাও আছে, 300, 350, 500 তেনেকুৱা ধৰণৰ এইবিলাক। কেনেকৈ আহিল আপোনাৰ মনলৈ এইটো এটা যে এটা হ'ব পাৰে জীৱিকাৰ পথ, কেনেকৈ আহিল আপোনাৰ মনলৈ? আহিলে ধৰি লওক মানুহক মানে মই যেতিয়া দেখিছোঁ যে ট্ৰেডিশ্যনেল যিবিলাক আমাৰ আগৰ দিনৰ যিবিলাক মানে হেংদাং আৰু লুপ্তপ্ৰায় হৈ গৈছিলে, মানুহৰ হাতত নাইকিয়া হৈছিলে আৰু মানুহে ইয়াৰ প্ৰতি মানে মনোভাৱ আছিলে, ইয়াৰ প্ৰতি এটা আগ্ৰহ আছিলে। তো আগ্ৰহ দেখি কিনে মই যেতিয়া আমাৰ থাইলেণ্ড, ম্যানমাৰ, জাপান, চাইনা সেইবিলাকৰ পৰা অহা ফেক্টৰী পাংচু পাচলি সোমাই কিনে আহি কিনে আমাৰ ইয়াত মানে বজাৰ দখল কৰিছিলে এইবিলাক বস্তুৱে। তো আমি দেখিলোঁ যে আমি যদি নিজে ইয়াত বনাব পাৰোঁ, ইয়াতে যদি উৎপাদন কৰিব পাৰোঁ, বস্তুটো যদি গঢ়িব পাৰোঁ, তেতিয়াহ'লেতো আমাৰ বজাৰখনতো আমাৰ ইয়াতে থাকিব, নহ'লেতো তাৰপৰা এই চাইনাৰ পৰা অহা, ম্যানমাৰৰ পৰা অহা, থাইলেণ্ডৰ, জাপানৰ পৰা অহা ফেক্টৰী মালেহে মানে গোটেই বস্তুৱেহে মানে মানে সেইখন দখল কৰি থৈছিলে। তো এতিয়া আমিও ইয়াত উৎপাদন কৰিছোঁ, যেতিয়া মানুহে আমাৰ নিজৰ ঠাইত উৎপাদন হোৱা বস্তুটো বিচাৰিছে, তো সেইটো মানে মনোভাৱটো মানে তেনেকৈ আহিছে আৰু। এই এসময়ৰ আপোনাৰ জাতি আৰু দেশৰ বাবে যি আপোনাৰ সশস্ত্ৰ সংগ্ৰাম আৰু এতিয়া আপোনাৰ জীৱন জীৱিকাৰ সংগ্ৰাম, পাৰ্থক্যটো কি কি দেখা পায়? পাৰ্থক্য একো দেখা নাই, মানে শ্ৰমজীৱী জনগণৰ কাৰণে সংগ্ৰাম কৰিছিলোঁ, মানে শোষিত মানুহৰ কাৰণে সংগ্ৰাম কৰিছিলোঁ, এখন সম অধিকাৰ, সমমৰ্যাদা এখন সমাজ বিচাৰিছিলোঁ। তো আজি মই নিজে শ্ৰম কৰি আছোঁ, মোৰ লগত আৰু 10-4 জন আছে শ্ৰম কৰি থকা মানুহ, মই শ্ৰমৰ লগতে জড়িত হৈ আছোঁ। মানে পাৰ্থক্যটো বিশেষ একো মোৰ ওচৰত নাই, আজিও মই কষ্টকৈ খাই আছোঁ, আগতেও কষ্ট কৰিছোঁ, এতিয়াও কষ্টই কৰি আছোঁ। মানে আপোনাৰ তেতিয়াও সেই শ্ৰমৰ কাৰণে বা জীৱিকাৰ কাৰণে আপোনালোকৰ সেই সংগ্ৰাম আছিল আৰু এতিয়াও সেই সংগ্ৰাম, পাৰ্থক্য তেতিয়া অস্ত্ৰ নাছিল, এতিয়া হাতত মানে মানে কোৰ, মানে ভটালি, দা এইবিলাকে, মাতুল এইবিলাকে আৰু এতিয়া। আপুনি যিভাৱে থলুৱাভাৱে এটা উদ্যোগ স্থাপন কৰিছে, ক্ষুদ্ৰ উদ্যোগ, আপুনি অলপ আগত কৈছিল বাহিৰৰ বস্তু আহি অসমত হেৰি কৰে, গতিকে উঠি অহা প্ৰজন্মই সেইবিলাকৰ প্ৰতি যদি ব্যৱস্থা লয় বা নিজে নিজাববীয়াকৈ আৰম্ভ কৰে তেনেকুৱা কিবা আহ্বান? নিশ্চয় এইটোতো নিজে নিজাববীয়াকৈ এটা ব্যৱস্থা গ্ৰহণ কৰিব পাৰে যে আমাৰ কিছুমান নিজে উদ্যোগ গঠন মানে হেৰি কৰিব পাৰে, মানে গঢ়ি তুলিব পাৰে, বা নিজে বিভিন্ন ধৰণৰ আমাৰ ট্ৰেডিশ্যনেল সাজপাৰ, ট্ৰেডিশ্যনেল বাচন বৰ্তন, বাঁহ বেতৰ বিভিন্ন ধৰণৰ বস্তু আছে যিবিলাকৰ ওপৰত আমি নিৰ্ভৰ কৰি কিনে আমি চলিব পাৰোঁ। তাৰমানে আমাৰ উঠি অহা প্ৰজন্ম, আমাৰ অসমৰ যুৱ প্ৰজন্মই মানে সেইবিলাক কৰি কিনে বজাৰ দখল কৰিব পাৰে, তাৰ প্ৰতি আগ্ৰহ আৰু দৃঢ়তা দৰকাৰ আছে।